এইবাৰ এশ আঠ দুটা সমষ্টিত অসম গণ পৰিষদৰ পতাকা ওলাইছে আৰু তৃণমূল কৰ্মীয়ে যথেষ্ট উৎসাহেৰে নিৰ্বাচন কৰিছে। তৃণমূল পৰ্যায়ত শক্তিশালী হৈছে অসম গণ পৰিষদৰ ভেটি। ৰাজ্যৰ এশ দুটা বিধানসভা সমষ্টিতেই উত্থান আঞ্চলিকতাবাদী শক্তি। সংবাদমেল যোগে জয়গান অগপনেতা কমলা কলিতাৰ। এইবাৰ এশ আঠ দুটা সমষ্টিত অসম গণ পৰিষদৰ পতাকা ওলাইছে আৰু তৃণমূল কৰ্মীয়ে যথেষ্ট উৎসাহেৰে নিৰ্বাচন কৰিছে। সত্যঘোষিত পঞ্চায়ত নিৰ্বাচনত অগপৰ বৃদ্ধি হৈছে ভোট শ্বেয়াৰিং। 2013 চনৰ পঞ্চায়ত নিৰ্বাচনত 10% ভোটৰ বিপৰীতে এইবাৰ তুলনামূলকভাৱে বৃদ্ধি হৈছে অগপৰ ভোট। নাও বুৰিলেও টিঙৰ পৰা ননমা অগপৰ দাবী বিজেপি শাসনত থকা বাবে লাভ কৰিছে অধিক ভোট। আত্মসন্তুষ্টি পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ। যিহেতু বিজেপি ক্ষমতাত আছে গতিকে মানুহ আশাত বন্দী, গতিকে যিহেতু আঢ়াইটা বছৰ আছে গতিকে মানুহে এই শাসক দলৰ পৰা আৰু যাতে অধিক উন্নয়নমূলক কাম কৰিব পাৰোঁ সেই আশাত নিশ্চয় বিজেপিৰ তেওঁলোকে সমৰ্থন দিছে, ভোট দিছে আৰু তেনেধৰণে তেওঁলোকে অধিক সংখ্যক তেওঁলোকে আসন পাবৰ কাৰণে সক্ষম হৈছে। প্ৰশ্ন হয় বিজেপি যদি শাসক পক্ষ অগপ তেন্তে কি? শুনক অগপ বিধায়কগৰাকীৰ নিজ মুখেৰে। আমি মিত্ৰজোঁটত আছোঁ আৰু মিত্ৰজোঁটত থাকিলেই যে আমাৰ কেইটা এম এল এ 14 এম এল এ, গতিকে আজি অধিক সংখ্যক আসন কিন্তু আজি বিজেপিৰ হাতত আছে, বিজেপিৰ দখলত আছে। নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ বিৰুদ্ধে কটু সমালোচনাৰে মুখৰ হৈ পৰা অগপক মঙলবাৰে দেখা গ'ল অন্য ৰূপত। সংবাদমেলখনত বিজেপিৰ বিৰুদ্ধে নহ'ল তিল মানো সমালোচনা, বৰং এবাৰ দুবাৰ নহয় তিনিবাৰকৈ ভাৰতীয় জনতা পাৰ্টীৰ ফলাফলক দি গ'ল ধন্যবাদ। ইপিনে অগপ বিজেপিৰ মিত্ৰতা সন্দৰ্ভতো সকলো ঠেলিলে কেন্দ্ৰৰ হাতলৈ, কিয়নো ৰাজ্যিক বিজেপিক গুৰুত্ব নিদিয়ে অগপই। কেন্দ্ৰই স্থিতি স্পষ্ট কৰিলে সকলো অগপই ল'ব সিদ্ধান্ত। আনকি কেন্দ্ৰলৈ প্ৰেৰণ কৰা পত্ৰৰ এই পৰ্যন্ত উত্তৰ লাভ নকৰা বুলি উল্লেখ কৰে সংবাদমেলত। কেমেৰা পাৰ্চন পংকজৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।